নাগরিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত উত্তাল ৰাজভৱনৰ পদূলি। উত্তৰ পূব ছাত্ৰ সংগঠন চমুকৈ NESOৰ আহ্বানত বিক্ষোভ কাৰ্যসূচী সদৌ অসম ছাত্ৰ সন্থাৰ। উত্তৰ পূবৰ সাত ৰাজ্যৰ ৰাজধানীয়ে NESOৰ বিক্ষোভ কাৰ্যসূচী। এয়া মেঘালয়ৰ ৰাজধানী শ্বিলঙৰ দৃশ্য। NESOৰ আহ্বানত খাচী ছাত্ৰ সন্থাৰ বিক্ষোভ কাৰ্যসূচী নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে। The government of Meghalaya has taken a decision to oppose this proposed amendment of the Citizenship Act 2016. And we also urge upon the different state governments, especially of the northeastern region, to please take the example of the state of Meghalaya in showing their strong opposition to this proposed bill. অসমতো ৰাজভৱনৰ সন্মুখত সদৌ অসম ছাত্ৰ সন্থাৰ উদ্যোগত বিধেয়ক বাতিলৰ দাবী। এখন আইন খিলঞ্জীয়া বিৰোধী, উত্তৰাঞ্চল বিৰোধী, এখন আইন অসাংবিধানিক আৰু সাম্প্ৰদায়িক, আৰু উত্তৰাঞ্চল বাংলাদেশীৰ ডাষ্টবিন নহয়, আৰু সেইবাবে এই আইনখন বিৰোধিতা কৰা হৈছে। আৰু কেন্দ্ৰীয় চৰকাৰক আজি স্পষ্টভাৱে সকীয়াই দিয়া হৈছে যে আমি উত্তৰাঞ্চলৰ ৰাইজ আমি ঐক্যবদ্ধ, আৰু কলিকতাৰ পিছতো দেশৰ এটা অংগ আছে বুলি তেওঁলোকে নাভাবে। কিন্তু আমি কলিকতাৰ পিছতো এটা দেশৰ অংগ আছোঁ যাৰ নাম উত্তৰাঞ্চল, আৰু সেইকাৰণে উত্তৰাঞ্চলৰ সাতখন ৰাজ্যত আমি ঐক্যবদ্ধ আজি প্ৰতিবাদ কৰি আমি স্পষ্ট বাৰ্তা আৰু সকীয়নি আজি জনাই দিব খুজিছোঁ। এই যি ষড়যন্ত্ৰ আৰম্ভ কৰিছে উত্তৰ পূৰ্বাঞ্চলৰ খিলঞ্জীয়া জাতিসত্তাক ধ্বংস কৰাৰ, তেখেতসকলৰ ভাষা, কৃষ্টি, সংস্কৃতি, সমাজ, সভ্যতা, জাতিটোক নিখকটীয়া কৰাৰ যিটো ৰাজনৈতিক ষড়যন্ত্ৰ, এই ষড়যন্ত্ৰ বন্ধ হ'ব লাগে। ইতিমধ্যে অসমে বিশেষকৈ বিদেশীৰ বোজা গ্ৰহণ কৰিছে, গতিকে আৰু কোনো বিদেশীৰ বোজা ল'বলৈ আমি প্ৰস্তুত নহয়। 71 চনৰ 25 মাৰ্চৰ পিছত হোৱা সকলো বিদেশী ইয়াৰ পৰা যাব লাগিব, আৰু তাৰ কাৰণে ভাৰতবৰ্ষই বাংলাদেশ চৰকাৰক চুক্তি কৰি বিদেশী প্ৰত্যাপনৰ কাৰণে অতি সোনকালে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। জাতি ধ্বংসী নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল নোহোৱা পৰ্যন্ত ক্ষান্ত নহয় NESO। NESOৰ এই আন্দোলনৰ কাৰ্যসূচীলৈ সমৰ্থন বহুকেইটা জনগোষ্ঠীয় ছাত্ৰ সংগঠনৰো। উই কেম হিয়াৰ ফ্ৰম কাৰ্বি আংলং অন বিহাফ অফ দ্য কাৰ্বি ষ্টুডেণ্ট এছ'চিয়েশ্যন টু জইন দ্য ডেমনষ্ট্ৰেশ্যন টু ষ্ট্ৰংলি অপ'জ এগেইনষ্ট দ্য চিটিজেনশ্বিপ বিল। দিল্লী দিস্ফোৰক হুংকাৰ আছুৰ নেতৃত্বৰ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।